তোমাক লগ নোপোৱালৈ সকলো ঠিকে আছিল। জীৱন, জোনাক, আকাশ এইবোৰৰ সংজ্ঞা তেনেই সাধাৰণ আছিল। উমাল বুকুৱে হেজাৰ কাহিনী ৰচনা আছিল। তোমাৰ সান্নিধ্য নিবিচৰালৈও সকলো ঠিকেই আছিল। মনৰ চোতালত মেট মৰা হেঁপাহৰ কোলাহল নাছিল। আশাবোৰ জোনাক হৈ বৰষুণৰ দৰে নামি অহা নাছিল। তোমাৰ কথাবোৰ নুশুনালৈ সকলোবোৰ ঠিকেই আছিল। নিশাবোৰ নিজৰ দৰে আছিল, কিছু এন্ধাৰ, কিছু পোহৰ। ভাল লগা নাছিল জোনাকীৰ পোহৰ আৰু সৌ দূৰৈৰ এখন তৰাৰ চহৰ।